যে 5000 বছরীয়া যে ভাৰতীয় সভ্যতা, সেই সভ্যতাক লৈ ভাৰতৰ ৰাষ্ট্ৰৰ যিটো পুনৰনিৰ্মাণৰ তেখেতসকলৰ সপোন, সেই সপোনটো বাস্তৱায়িত কি ধৰণে কৰিব পাৰে কথাটো আচলতে আৰম্ভ হয় তাত। ভাৰতবৰ্ষৰ যিটো ভাৰতীয় সভ্যতা, সেই সভ্যতাটোৰ লগত জড়িত হৈ আছে আমাৰ ধৰ্মগ্ৰন্থসমূহ। আচলতে এই যে ৰাষ্ট্ৰৰ ধাৰণাটো উৎপন্ন হৈছিলে সেই বৈদিক যুগতে। মই বেদ বেদান্তৰ কথালৈ নাযাওঁ, মহাভাৰতৰ কথালৈকে যাওঁ। বাল গংগাধৰ তিলকৰ কথা কৈছিলোঁ, তেখেতৰ এখন গ্ৰন্থ আছে ভাগৱত গীতাৰ যি ভাষ্য, ডাঙৰ এখন গ্ৰন্থ। সেই গ্ৰন্থখনত তেখেতে এটা কথা উমকিয়াইছিল যে মহাভাৰত যেতিয়া আছে তেতিয়াহ'লে ভাৰত নামৰ চাগে এখন গ্ৰন্থ আছিলে। আৰু তেখেতে কৈছে যে পৰৱৰ্তী সময়ত সেই ভাৰতক কেন্দ্ৰ কৰি মহাভাৰতক হয়তো এজন লেখকে লিখিছে, কিন্তু ভাৰত নামৰ এখন গ্ৰন্থ থকাটো হয়তো সম্ভৱ। এটা কথা হ'ল, সেই ভাৰত নামৰ গ্ৰন্থখন যদি আমি মহাভাৰতত বিচাৰোঁ তেতিয়াহ'লে আমি সম্ভৱ নহয় ভাৰতখন বিচাৰি উলিওৱাটো। এতিয়া সেই যে ভাৰতীয় যিটো সত্তা, সেই সত্তা কিন্তু আচলতে আমাৰ মহাভাৰততে লুকাই আছে। আমি মহাভাৰতখনক এখন কাব্য বা গ্ৰন্থ হিচাপে গণ্য কৰোঁ, কিন্তু এনচাইক্লোপিডিয়া হিচাপে কিন্তু গণ্য নকৰোঁ। কিন্তু আজিৰ তাৰিখত কওঁ যে আমিও কওঁ যে যি ভাৰত মহাভাৰতত আছে সেয়া মহাভাৰতত আছে, যি মহাভাৰতত নাই সেয়া ভাৰততে নাই। তেতিয়াহ'লে এই যে কথাটো যিটো ভাৰতীয় সত্তাটো, সেই সত্তাটোৰ কথা কিন্তু মহাভাৰতত আছে। এতিয়া এই কথাখিনি ক'বলৈ যাওঁতে মোৰ আৰু এটা কথা মনত পৰিছে, সেই তাহানিৰ দিনতো সাংবাদিকৰ অৰ্থাৎ সংবাদ মাধ্যমৰ এটা ৰোল আছিল। এই যে আমি নাৰদৰ চৰিত্ৰটো, নাৰদৰ চৰিত্ৰটো সেই তৃতীয় দিনত আচলতে এজন আচলতে সংবাদকৰ্মী। এই যে সঞ্জয় যে গোটেই মহাভাৰত যুদ্ধৰ বৰ্ণনা দি আছিলে, আচলতে তেখেতে সেই ইলেক্ট্ৰনিক মিডিয়াৰ ৰোলটোৱে প্লে কৰি আছে। এই যে জটায়ু মৃত্যুৰ আগ মুহূৰ্তলৈকে যে তেখেতে এটা সংবাদ দিয়ে মই মৃত্যু হ'ম বুলি তেওঁ ভাবি লৈছিলে, অৰ্থাৎ তেখেতৰ সেই দায়বদ্ধতাটোৱে তেখেতে প্ৰতিপন্ন কৰিছিলে। আজিও মই ভাবোঁ সাংবাদিকৰ যিটো চৰিত্ৰ, সেয়া নাৰদ, সেয়া জটায়ু বা সেয়া সঞ্জয়, এই তিনিটা চৰিত্ৰৰ মাজতে সাংবাদিকৰ চৰিত্ৰটো ৰূপায়ণ হৈ আহিছে। গতিকে সেই তেতিয়াৰ পৰা আজিলৈকে সংবাদ মাধ্যমৰ গুৰুত্ব আছে। এই কথাখিনি কওঁতে মই যিহেতু বাল গংগাধৰ তিলকৰ কথাই কৈছিলোঁ, এতিয়া মই মহাত্মা গান্ধীৰ কথা ক'ব খুজিছোঁ। মহাত্মা গান্ধীয়ে মন কৰিব যে তেতিয়াও তেখেতে কিন্তু খুৰ্থাৰ কলম চলাই গৈছে যে সেই ৰাষ্ট্ৰীয় সত্তাটো জাগৰণ কৰিবৰ কাৰণে ভাৰতৰ মানুহক কি ধৰণে আমি সেই ব্ৰিটিছ শাসনৰ পৰা মুক্ত হ'ব পাৰোঁ। তেখেতে এজন সাংবাদিকৰ দৃষ্টিভংগীৰে তেখেতে কাম কাজ কৰি আছে। তাৰ পিছত তেখেতে নিজক প্ৰক্ষেপ কৰিছে এগৰাকী স্বাধীনতা সংগ্ৰামী হিচাপে কি ধৰণে নেতৃত্ব দিব পাৰে। এতিয়া ৰাষ্ট্ৰৰ ধাৰণা আমি আপোনালোকক কি কওঁ, কাৰণ আপোনালোকে সকলোৱে জানে ৰাষ্ট্ৰৰ ধাৰণাটো সেই লোকমান্য বাল গংগাধৰ তিলকৰ ৰচনাত পুথিত হৈ আছে, মহাত্মা গান্ধীৰ প্ৰতিখন ৰচনাত পুথিত হৈ আছে, সুভাষ চন্দ্ৰ বসুৰ প্ৰত্যেকটো ভাষণত সেই ৰাষ্ট্ৰৰ ধাৰণা পুথিত হৈ আছে। কিন্তু সেই ধাৰণাটো আজি আমাৰ সাকাৰ কৰিলে নহ'ল। এই যে ভাৰতবৰ্ষে স্বাধীনতা লাভ কৰাৰ 75 বছৰ সং অৱস্থা, সেই ৰাষ্ট্ৰৰ ধাৰণাটো কিমানখিনি আমাৰ আচলতে ৰূপায়ণ হৈছে, এই কথাটো কিন্তু এই মুহূৰ্তত চিন্তা কৰিবলৈ